উপেক্ষিত এগৰাকী বীৰ যোদ্ধা। মানসৈন্যক ঘাটে ঘাটে পানী খুৱাইছিল এইগৰাকী পৰাক্ৰমী যোদ্ধাই। বুৰঞ্জীৰ পাতত আজিও জিলিকি আছে সেই নাম। তেওঁ আছিল ম'হগড় ৰণৰ বীৰ যোদ্ধা ৰমজান খা হিলৈধাৰী বৰুৱা। চন 1822 আহোম সাম্ৰাজ্য ৰক্ষাৰ অন্তিমখন গুৰুত্বপূৰ্ণ ৰণ হিচাপে যোৰহাটৰ ম'হগড়ত অত্যাচাৰী মানসৈন্যৰ সৈতে তুমুল যুদ্ধত অৱতীৰ্ণ হয় আহোম সেনা। আহোম স্বৰ্গদেউ চন্দ্ৰকান্ত সিংহৰ হৈ মানসৈন্যৰ বিৰুদ্ধে অতি পৰাক্ৰমেৰে যুঁজ দিছিল এগৰাকী খিৰঞ্জীয়া মুছলমান তথা বীৰ যোদ্ধাই। নাম আছিল ৰমজান খা হিলৈধাৰী বৰুৱা। এইগৰাকী সেনানায়কৰ নেতৃত্বতে আহোম সেনাৰ গোলাবৰ্ষণত থৰকাচুটি হেৰুৱাইছিল মানসেনাই। এই যুঁজত আহোম সেনাৰ খাৰ বাৰুদ শেষ হোৱাৰ পাছতো খোলা তৰোৱাল লৈ মানসৈন্যৰ ওপৰত জঁপিয়াই পৰিছিল এইগৰাকী পৰাক্ৰমী যুঁজাৰুৱে। কেইবাশ মানসৈন্যক হত্যা কৰাৰ অৱশেষত মানসেনাৰ বৰটোপৰ আঘাতত যুদ্ধক্ষেত্ৰতে মৃত্যুক সাৱটি ল'বলগা হ'ল সুবেদাৰ ৰমজান খা হিলৈধাৰী বৰুৱাই। যুদ্ধক্ষেত্ৰত দেখুওৱা মহাপৰাক্ৰমৰ বাবে আহোম স্বৰ্গদেউ চন্দ্ৰকান্ত সিংহই যুদ্ধক্ষেত্ৰৰ পৰা নাৱেৰে আনি মৰ্যাদা সহকাৰে নুমলীগড়ত কবৰস্থ কৰিছিল এইগৰাকী বীৰ যোদ্ধাক। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰ তথা স্থানীয় প্ৰশাসনৰ চৰম অনীহাৰ বাবে অসম বুৰঞ্জীৰ অতি গুৰুত্বপূৰ্ণ চৰিত্ৰ এই ৰমজান খা হিলৈধাৰী বৰুৱাৰ উক্ত কবৰ আজিও অৱহেলিত হৈ পৰি ৰৈছে ঐতিহাসিক নুমলীগড়ৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ ৰাজহুৱা কবৰস্থানত। স্বদেশ প্ৰেমৰ অমূল্য নিদৰ্শন হৈ বুৰঞ্জীৰ পাতত জিলিকি ৰোৱা এইগৰাকী বীৰ যোদ্ধাৰ প্ৰতি যথেষ্ট সন্মান প্ৰদৰ্শনৰ লগতে অৱহেলিত হৈ ৰোৱা উক্ত কবৰ শীঘ্ৰে উচিত সংৰক্ষণৰ বাবে চৰকাৰৰ প্ৰতি দাবী তুলিছে এতিয়া সদৌ অসম গৰীয়া জাতীয় পৰিষদে। 1822 চনত জুন মাহত ম'হগড় যুঁজত ৰাধানাথ বৰবৰুৱা আৰু ৰমজান খা হিলৈধাৰী তেওঁলোকে মানসৈন্যৰ বিৰুদ্ধে প্ৰবল বিক্ৰমেৰে যুঁজিছিল আৰু মানসৈন্যক তেওঁ তৰোৱালে কাটিছিল। কিন্তু এনেকুৱা এটা সময় আহিল যি সময়ত মানসৈন্য পলাবলৈ বাধ্য হ'ল আৰু মানসৈন্যৰ বৰটোপৰ আক্ৰমণত এই ৰমজান খা হিলৈধাৰী মানে মৃত্যু হ'ল, তেওঁ শ্বহীদ হৈ গ'ল এই যুদ্ধত। কিন্তু আজি গোলাঘাট জিলাৰ নুমলীগড়ত ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে তেখেতৰ কবৰ আছে। কিন্তু চৰকাৰে তাত গুৰুত্ব দিয়া নাই, মানে আজিও তেওঁৰ কবৰটো অসংৰক্ষিত অৱস্থাত আছে। আমি সদৌ অসম গৰীয়া জাতীয় পৰিষদ বোকাখাট আঞ্চলিক কমিটিয়ে চৰকাৰৰ ওচৰত দাবী জনাম যে তেখেতৰ এইজন যিজন বীৰ যোদ্ধা ৰমজান খা হিলৈধাৰী তেখেতৰ কবৰটো সংৰক্ষণ কৰাৰ চৰকাৰে যাতে ব্যৱস্থা কৰে আমি তাৰ কাৰণে চৰকাৰৰ ওচৰত দাবী জনাইছোঁ। বোকাখাটৰ পৰা উত্তম কুমাৰ শৰ্মা, ৰিপৰ্ট নিউজ নেক্সট।